আজি বৰঘোপত বড়ো ছাত্ৰ সংগঠনে যি ৰংজালি বৈশাগু ইমান উলহ মালহেৰে পালন কৰিছে আৰু সকলো এই অঞ্চলৰ মানুহে অংশগ্ৰহণ কৰিছে আৰু আমি দেখিছোঁ গোটেই অসমত চুকে কোণে এতিয়া বিহুৰ যি মানে আয়োজন কৰা হৈছে সকলো মানুহ আনন্দৰে এই বিহু আয়োজন কৰি আছে বিশেষকৈ এইবাৰ আমাৰ চৰকাৰে আপোনালোকে সকলোৱে জানে যে বিহু আমাৰ যি মান সন্মান অসমীয়া জাতিৰ এই বিহুখনক বিশ্বৰ মঞ্চলৈ লৈ যাবৰ কাৰণে আমি এক প্ৰয়াস কৰিছোঁ সেই প্ৰয়াস আপোনালোকে নিশ্চয় দেখিছে চ' মই ভাবোঁ যে বিহু বা ৰং আমি এনেকৈ বিভিন্ন জনগোষ্ঠী অসমত বিভিন্ন ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠী ৰাভা জনগোষ্ঠী অন্যান্য তিৱা জনগোষ্ঠী কোচ জনগোষ্ঠী সকলোৱে যি বিহু বিভিন্ন তেওঁলোকৰ নামাকৰণেৰে বিহু আজি উদযাপন কৰি আছে ইয়াৰ জৰিয়তে বৰ অসমত যিটো এক নিৰ্মাণৰ যিটো ব্যৱস্থা বিহুৰ জৰিয়তে যিটো সমন্বয় সকলো জাতিৰ মাজত এটা বিশ্বাস আৰু আত্মীয়তা গঢ়ি উঠিব মোৰ দৃঢ় বিশ্বাস। বিহু নৃত্য আমাৰ অসমৰ ইয়াতো বিহু নৃত্যক যিহেতু 11,304 বাদ্যবাদক আৰু নৃত্যাসকলে সৰু সজায়ত যি গিনিজ বুক ৰেকৰ্ডৰ কাৰণে যি প্ৰদৰ্শন কৰিলে অসম চৰকাৰৰ চেষ্টাত গতিকে অহা বছৰত আমাক কথা দিছে বড়ো বাগৰুম্বা যিটো মছানাই বা বড়ো বাগৰুম্বা ডেন্সটোক অহা বছৰ এই বহাগ মাহতে আমি নিখিল বড়ো ছাত্ৰ সন্থা বড়ো সাহিত্য সভা বা বড়ো জাতীয় সংগঠনবিলাকে জাতীয়সমূহ সংগঠনবিলাকে কৈ আছে যে 20,000 আমি চেষ্টা কৰিম আৰু এতিয়াৰে পৰা আখৰাবিলাক হয়তো লাহে লাহে লৈ আছোঁ আৰু ভৱিষ্যতত সেইটো আমি গঢ়ি তুলিম বুলি আশা ৰাখিছোঁ আৰু অসম চৰকাৰেও আমাক কথা দিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছে যে অহা বছৰ বাগৰুম্বাকো গিনিজ বুক ৰেকৰ্ডৰ কাৰণে আমি এই সৰু সজাই ষ্টেডিয়ামতে পাতিম কিন্তু আমি কৈছোঁ 20,000 যোৱা বিহু নাচক যিটো 11,000 জেগাখিনি আটা নাছিল গতিকে আমি ভাবিছোঁ কি ক'ৰবাত এটা ফিল্ড বনাম নেকি ডাঙৰকৈ ফিল্ড ক'ৰবাত পথাৰত বনাই 20,000 কমেও 20,000 মানে 20,000কৈ বেছি হ'ব লাগে কম নহয় তেনেকৈ আমি বাগৰুম্বা নৃত্য আমি প্ৰদৰ্শন কৰিবৰ কাৰণে সাজু হৈ আছোঁ।